Namaskar, the Crosscurrent or Bihek Bulletinoloi Swagotom Janaisu Studio, Moimonika. Nirbason Arambo who are Purbe, Upkibar, Sarsopar Sloganere, Somok Swisti Koribole Bisarisil Pradhan Montri Norendra Modie. Kintu, Prothom Porter, Podgrahon or Pisote, Modir Mukot Nuhua Hoipore, Upkibar, Sarsopar Slogan. Kintu Kyo, Modir Mukorpora Nuhua Hol, a slogan. Heh bar, Ketia Modir Mukot Hunibolo Puagoisil, Upkibar. Sarsopar, he bihek sloganto. Yar logote, bulletinot ase modi omit sahor roadshow pisotu guahatit keneko nisprob hoitakil, bizuli kolita medhi. Tar hompur no batori. Bitong khoborolo juar purbe, emhurtor ketaman dangor khobor apunalokok, dibolo ulaiso. Possimbongor huglid, boma bisporon, bisporon of nihoto, alim sekh namor egoraki hikok. তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে কাইলৈ ৰাজহুৱা বন্ধ ঘোষণা ৰাজ্যৰ 12 জিলাৰ 31 বিধানসভা এলেকাত প্ৰযোজ্য হ'ব এই নিৰ্দেশনা হলিউডৰ বিখ্যাত অভিনেতা ৱাৰ্নাৰ্ড হিলৰ মৃত্যু টাইটানিক ছবিৰ কেপ্টেইন স্মিথৰ চৰিত্ৰত অভিনয় কৰিছিল হিলে সোৱাইন ফ্লুৰ বাবে হাইলাকান্দিত হাই এলাৰ্ট জাৰি সোৱাইন ফ্লুত এটা ডেৰ বছৰীয়া শিশুৰ মৃত্যুৰ পাছতেই জাৰি কৰা হয় হাই এলাৰ্ট মোদীৰ মুখত কিয় নহুৱা হ'ল আপকিবাৰ সারসোপাৰ স্লোগান চলিত নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ শ্লোগান আছিল আপকিবাৰ সারসোপাৰ প্ৰধানমন্ত্ৰী মোদীয়ে আৰম্ভ কৰিছিল আপকিবাৰ সারসোপাৰ সেই বিশেষ শ্লোগানটো কিন্তু নিৰ্বাচনৰ মধ্যভাগতে হঠাৎ প্ৰধানমন্ত্ৰী মোদীৰ মুখৰ পৰা নহুৱা হৈ পৰিছে এই বিশেষ শ্লোগানটো কিন্তু কিয় হঠাৎ নৰেন্দ্ৰ মোদীৰ মুখৰ পৰা নহুৱা হৈ পৰিল আপকিবাৰ সারসোপাৰ সেই বিশেষ শ্লোগান এইখিনিতে উল্লেখ কৰিব লাগিব যে 16 মাৰ্চত নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পিছৰে পৰা প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়লৈ প্ৰধানমন্ত্ৰী মোদীয়ে অংশ লৈছিল 45খনকৈ ৰাজহুৱা সভাত এই সময়ছোৱাত মোদীৰ মুখত 110 বাৰ শুনিবলৈ পোৱা গৈছিল আপকিবাৰ সারসোপাৰ সেই বিশেষ শ্লোগানটো ইয়াৰ ভিতৰত সৰ্বাধিক তামিলনাডু তেলেংগানা আৰু কৰ্ণাটকত ক্ৰমে 17 16 আৰু 15 বাৰকৈ এই শ্লোগান ব্যৱহাৰ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 16 মাৰ্চৰ পৰা 7 এপ্ৰিলৰ ভিতৰত মোদীয়ে অংশগ্ৰহণ কৰা 21খনকৈ ৰাজহুৱা সভাৰ 16খনেই আপকিবাৰ সারসোপাৰ সেই শ্লোগান দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 16 মাৰ্চৰ পৰা 26 মাৰ্চৰ ভিতৰত মোদীৰ মুখত 56 বাৰলৈকে শুনিবলৈ পোৱা গৈছিল সেই বিশেষ শ্লোগান আপকিবাৰ সারসোপাৰ ঠিক একেদৰে 27 মাৰ্চৰ পৰা 7 এপ্ৰিলৰ ভিতৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মুখত 31 বাৰলৈকে শুনিবলৈ পোৱা গৈছিল সেই বিশেষ শ্লোগানটো এই সময়ছোৱাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 17খনকৈ ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি 11খনতেই দিছিল আপকিবাৰ বিশেষ সেই শ্লোগানটো কিন্তু ইয়াৰ ঠিক পাছতেই প্ৰধানমন্ত্ৰীৰ মুখৰ পৰা আচৰিত ধৰণে নহুৱা হৈ পৰিল আপকিবাৰ সারসোপাৰ সেই বিশেষ শ্লোগানটো 8 এপ্ৰিলৰ পৰা 18 এপ্ৰিলৰ ভিতৰত মোদীয়ে 22খন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিছিল কিন্তু ইয়াৰে মাত্ৰ 5খনতে মোদীৰ মুখত শুনিবলৈ পোৱা যায় আপকিবাৰ সারসোপাৰ সেই বিশেষ শ্লোগান আনহাতে 19 এপ্ৰিলৰ পৰা 30 এপ্ৰিলৰ ভিতৰত মোদীৰ মুখত মাত্ৰ 8 বাৰহে শুনিবলৈ পোৱা গৈছিল সেই বিশেষ শ্লোগানটো এই সময়ছোৱাত প্ৰধানমন্ত্ৰী মোদীয়ে 36খনকৈ ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিছিল যদিও মাত্ৰ 3খনতে উল্লেখ কৰে আপকিবাৰ সারসোপাৰ শীৰ্ষক সেই বিশেষ শ্লোগানটো অৰ্থাৎ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈ যোৱাৰ পিছত মোদীয়ে মাত্ৰ 3বাৰ উল্লেখ কৰে আপকিবাৰ সারসোপাৰ শ্লোগানৰ কথা 24-25 এপ্ৰিলৰ পাছত 3 মেৰ দিনটোত পশ্চিমবংগত মোদীৰ মুখত শেষবাৰলৈ শুনিবলৈ পোৱা যায় এই বিশেষ শ্লোগান এইখিনিতে উল্লেখ কৰিব লাগিব যে বিজেপিয়ে আপকিবাৰ সারসোপাৰ শ্লোগানৰ সহায়ত নিৰ্বাচনত অৱতীৰ্ণ হবলৈ বিচাৰিছিল কিন্তু বিৰোধীয়ে ইয়াক জনতাৰ মাজত তুলি ধৰে অন্য এক ৰূপত বিজেপিয়ে 400ৰ অধিক আসনৰ লাভেৰে দেশৰ সংবিধান সলনি কৰিব বিচাৰিছে বুলি জনতাক পতিয়ন নিয়াবলৈ সক্ষম হয় বিৰোধী শিবিৰ লগতে বিজেপিয়ে সংবিধান সলনিৰে সংৰক্ষণ ব্যৱস্থা নহুৱা কৰিব বুলিও উল্লেখ কৰে বিজেপিয়ে আৰু ইয়াৰ প্ৰভাৱ স্পষ্ট হৈ পৰে প্ৰথম দুটা পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াত তাৰে প্ৰথম দুটা পৰ্যায়ত হ্ৰাস পাই ভোটদানৰ হাৰ বহু ঠাইত ভোট দিবলৈ ওলাই নাহে বিজেপিৰ সমৰ্থক ইয়াৰ পিছতে বাধ্য হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সলনি কৰিছে নিজৰ শ্লোগান ইপিনে বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ আৰ পি সিঙে কয় যে মোদীৰ আপকিবাৰ সারসোপাৰ শ্লোগানৰ বিপৰীতে বিৰোধীয়ে অন্যান্য ইস্যুক লৈ সৰব হোৱা বাবেই বিজেপিয়ে দিবলগীয়া হৈছে তাৰ উত্তৰ উল্লেখযোগ্য যে একাংশ ৰাজনৈতিক বিশ্লেষকে মানি লৈছিল যে মোদীৰ এই শ্লোগানে ক্ষতি কৰিব বিজেপিৰ পৰৱৰ্তী সময়ত বাস্তৱতো দেখিবলৈ পোৱা গ'ল তাৰেই প্ৰতিচ্ছবি দুটা পৰ্যায়ৰ পিছত প্ৰধানমন্ত্ৰী মোদীৰ মুখৰ পৰা
আশ্চর্যজনকভাৱে নোহোৱা হৈ পৰিল অব কি বাৰ সারসোপাৰ সেই বিশেষ শ্লোগান কিন্তু প্ৰধানমন্ত্ৰী মোদীৰ এই শ্লোগানত বাস্তৱিকতা কিমান আছিল সেয়া স্পষ্ট হৈ পৰিব 4 জুনৰ দিনটোতহে মোদী অমিত শাহৰ ৰোড শ্ব ফ্লপ গুৱাহাটীত নিষ্প্ৰভ বিজুলী কলিতা মিধি মীৰাবৰ ঠাকুৰৰ অদম্য বৰ্ধিত শক্তিত ক্ৰমাত নিষ্প্ৰভ হৈ পৰিছে বিজেপিৰ বিজুলী কলিতা মিধি পাকঘৰৰ সামগ্ৰীৰ মূল্যবৃদ্ধিত মানুহ বিতুষ্ট হৈ পৰিছে বিজেপিৰ প্ৰতি মোদী কি পৰিবাৰ অথবা সারসোপার শ্লোগানেও পার করিব নোৱাৰিব বিজেপির বৈতরণী কিয়নো গুৱাহাটী লোকসভা সমষ্টিত এইবাৰ নির্ণায়ক ভূমিকা গ্রহণ করিব নীরব ভোটারে গুৱাহাটী মহানগরীর ঠায়ে ঠায়ে নীরব ভোটারে লৈছে বিরোধীর প্রতি বিশেষ ভূমিকা গুৱাহাটীৰ এপার্টমেন্ট নিবাসী নাগরিকও বিতুষ্ট এতিয়া বিজেপি সরকারখনৰ বিৰুদ্ধে দেওবাৰৰ শেষ মিছিলত মীৰা বৰঠাকুৰে প্ৰদৰ্শন কৰিলে সৰ্বশক্তি আৰু মীৰা বৰঠাকুৰৰ এই অদম্য শক্তিক ৰোধ কৰিব নোৱাৰিলে বিজেপি শিবিৰে বিৰোধী ঐক্যমঞ্চৰ ৰাজনৈতিক মিছিলত গুৱাহাটী হৈ পৰিল স্তব্ধ অরুণোদয় অথবা লাখপতি বাইদেউর প্রলোভনে এইবার বিজেপির প্রতি যে মানুষের হদয়ভাব নিশ্চিত করব নাই সেয়াও হয়ে পড়ছে স্পষ্ট কাইলৈ অর্থাৎ 7 মে তৃতীয় তথা অন্তিম পর্যায়ের লোকসভা নির্বাচন অনুষ্ঠিত হব গুৱাহাটী লোকসভা সমষ্টি তৃতীয় পর্যায়ের নির্বাচনী যুঁজখনের সকলোরে মাজত আকর্ষণের কেন্দ্রবিন্দু হিসাবে চিহ্নিত হয়েছে রাজ্যের অন্যতম চর্চাত থকা গুৱাহাটী লোকসভা সমষ্টিত মুখামুখি হল দুই মহিলা প্রার্থী ক্রমে মীৰা বৰঠাকুৰ আর বিজেপির বিজুলী কলিতা মিধি ইয়ার উপরও আন দল আর নির্দলীয়ভাবে গুৱাহাটী লোকসভা সমষ্টিটোত 6 গৰাকী প্রার্থীয়ে প্রার্থিত্ব আগবাইছে কিছুদিন পূর্বলৈকে গুৱাহাটী লোকসভা সমষ্টির চর্চার অন্যতম কারণ হিসাবে চিহ্নিত হয়ে পৰিছিল বিজুলী কলিতা মিধির হওয়া বিভিন্ন প্রচার সভাসমূহ পিছে এতিয়া সাধারণ জনতার মাজত বিজুলী কলিতা মিধির পরিবর্তে দেখিবলৈ পোৱা গৈছে অন্য এক পরিবেশে মীৰা বৰঠাকুৰ বিশেষ বতাহ এজাকে কোবাই গৈছে সমগ্র গুৱাহাটী লোকসভা সমষ্টি গাঁৱে ভূঁয়েও একেই পরিবেশ এটার সৃষ্টি হৈছে অর্থাৎ পূর্বতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন বিজেপি সরকারখনে যেনেকৈ গুৱাহাটী হেলারঙে পার হৈ যোৱাৰ কথা কৈছিল তার পরিবর্তে নির্বাচন চমু চাপি অহার দেখিবলৈ পোৱা গৈছে এখন সম্পূর্ণ ভিন্ন প্রতিচ্ছবি এইখিনিতে উল্লেখ কৰিব লাগিব যে গুৱাহাটীৰ ৰাজপথত বিশাল ৰোডশ্বৰ আয়োজন কৰি বিজেপিৰ জনসমৰ্থন দেখুৱাবলৈ প্ৰধানমন্ত্ৰীয়ে কৰা চেষ্টা সকলোৱে দেখিবলৈ পাইছিল কিছুদিনৰ পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও গুৱাহাটীত বিশাল ৰোডশ্বৰ আয়োজন কৰা পৰিলক্ষিত হৈছিল আৰু গুৱাহাটী মহানগৰী এই দুয়োটা দিনতেই স্তব্ধ হৈ পৰিছিল ইতিমধ্যে বিজুলী কলিতা মেধিক নির্বাচনত জয়ী করবার স্বার্থত মুখ্যমন্ত্রীর পৰা রাজ্যিক বিজেপির সকলো রথি মহারথি পথারত নামিছে কিন্তু উল্লেখযোগ্য যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মুখত বিজুলী কলিতা মেধির নাম প্রচার সভাত শুনবলৈ পোৱা নগল আর ঠিক তেতিয়াই উত্থাপন হওয়া প্রশ্নটো হৈছে যে কুইন ওজার নিষ্ক্রিয়তার ফল ভুগিব নেকি বিজুলী কলিতা মেধিয়ে ঝাড়খণ্ডত ইডির অভিযান 20 কোটিরও অধিক ধন জব্দ ঝাড়খণ্ডৰ গ্ৰামোন্নয়ন মন্ত্ৰী আলমগীৰ আলমৰ ব্যক্তিগত সচিবৰ সহায়কাৰীৰ বাসগৃহত ইডিৰ অভিযানত জব্দ হৈছে কোটি কোটি টকা ৰাছিৰ বাসগৃহৰ পৰা 20 কোটিৰো অধিক টকা জব্দ কৰিছে ইডিয়ে সোমবাৰে সমগ্ৰ ৰাছিৰ একাধিক স্থানত ইডিয়ে অভিযান চলাই ঝাড়খণ্ডৰ গ্ৰামোন্নয়ন মন্ত্ৰী তথা কংগ্ৰেছৰ বিধায়ক আলমগীৰ আলমৰ ঘনিষ্ঠ সহযোগীৰ পৰা বৃহৎ পৰিমাণৰ নগদ ধন জব্দ কৰে আৰু এই মুহূৰ্তত বিয়পি পৰা বিভিন্ন ভিডিঅ ফুটেজত দেখিবলৈ পোৱা গৈছে এই বৃহৎ পৰিমাণৰ ধনৰাশিৰ দৃশ্যাংশ ৰাজ্যখনৰ গ্ৰামোন্নয়ন মন্ত্ৰী আলমগীৰ আলমৰ ব্যক্তিগত সচিবৰ সহায়কৰ এটা কোঠাত উদ্ধাৰ হৈছে কোটি কোটি টকা সংবাদ এজেন্সি পিটিআইৰ সৈতে হোৱা এক সাক্ষাৎকাৰত আলমগীৰ আলমে এই সন্দৰ্ভত তেওঁৰ হাতত কোনো আনুষ্ঠানিক তথ্য নাই বুলি সদৰি কৰে উল্লেখযোগ্য যে কংগ্ৰেছৰ সৈতে মিত্ৰতাৰে ঝাৰখণ্ড মুক্তি মৰ্চাৰ চৰকাৰ চলি আছে ৰাজ্যখনত ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হেমন্ত সোৰেন এই মুহূৰ্তত কাৰাবন্দী